नमस्कार छात्र छात्री आज भिडिओ मैं साधारण गणित 8.1 अनुशीलन तीन नम्बर जमिति तुम लोग प्रमाण लगे सभी विषय आलोचना कर प्रश्न दिखे जदि चतुर्भुज कर्ण दुडाल समकोण समदीखंडित है तेज देखुआ जो इतना रम्बास इतना प्रथम विशेष सूत्र लिखी लैसो धरी लैसो ए बी सी डी एट चतुर्भुज जार ए सी और बी डि कर्ण दुडाले ओ बिंदुट परस्पर एडाल आंडाल ऊपर लम्ब से समान दिखंडित अर्थात ए ओ और ओ सी अंश दूटा समान बीओ और ओ डि अंश दूटा समान लिखी लो ए बी सी डि चतुर्भुज ए सी और बी डि कर्ण दुडाल ओ बिंदुत समकोण समदीखंडित प्रमाण लगे रम्बास तार बारे आम दो ऊरा ऊरीके थका ए बी और ए डि त्रिभुज प्रथम सर्वसम लम ए बी और ए डि त्रिभुज की पाम चुआ ओ बी इकुअल ओ डि कारण दिया आছে যে কর্ণকেডাল পরস্পর সমদ্বিখণ্ডিত হয় গতিকে ও ডি কর্ণডাল ও বিন্দুত সমানে দুভাগ হৈ আছে ও বি আৰু ও ডি হিচাপে চিত্ৰটো তোমালোকে চালে ধৰিব পাৰিবা গতিকে ও বি ইকুৱেল ও ডি দিয়া আছে লিখিলো এ ও বি আৰু এ ও ডি কোনকেটা কেন্দ্ৰৰ মাজৰ বিন্দুটো অৰ্থাৎ যিকেটা কোন গঠন হৈছে সেকেটা প্ৰত্যেকে 90 ডিগ্ৰী হৈ হৈ হৈছে লম্বভাৱে যেহেতু কটাকটি কৰিছে গতিকে কোন দুটা প্ৰত্যেকে 90 ডিগ্ৰী আৰু ও এ দুটা ত্ৰিভুজৰ বাবে সাধাৰণ বাহু তোমালোকে চিত্ৰটো যদি চোৱা ओ एडाल साधारण बाहु गतिके बाहु दुटा समान माजते एटा एटा कोण समान अनुरूप आको एडाल बाहु दुटा त्रिभुजर बाबे समान गतिके बाहु कोण बाहु मते त्रिभुज दुटा सर्वसम हो जाबो गतिके आमी कोबो पारिम ए ओ बी आरो ए ओ डि त्रिभुज ए त्रिभुज दुटा बाहु कोण बाहु सिकार्ज मते सर्वसम एतेके इयार ए बी आरो ए डि अनुरूप अंश दुटा समान सी पी सी टि এটো আমি এক নম্বর সমীকরণ বুলি লৈছো হে একেদৰে আকৌ এবাৰ এ ও বি আৰু বি ও সি ত্ৰিভুজ দুটা যদি আমি লওঁ ইয়াৰ আগতে এই দুটা বাহু সমান দেখুৱালো এবাৰ আমি এই দুটা ত্ৰিভুজৰ পৰা এ বি আৰু বি সি বাহু দুটা সমান দেখুৱাবলৈ চেষ্টা কৰিম গতিকে ত্ৰিভুজ দুটা সৰ্বসম কৰিবৰ কাৰণে আমি ইয়াতো হে একেদৰে এ ও আৰু ও সি অংশ দুটা সমান পাম কাৰণ কর্ণডাল সমদ্বিখণ্ডিত হৈছে বাবে এই দুটা সমান বুলি দিয়া আছে তাৰ পিছত মাজতে এ ও বি কোনটো বি ও সি কোনটো প্ৰত্যেকে 90 ডিগ্ৰী হৈ পলাই সমান আৰু ও বি দুটা ত্ৰিভুজৰ বাবে সাধাৰণ বাহু গতিকে ত্ৰিভুজ দুটাৰ পৰা আমি এ ও ইকুৱেল ও সি দিয়া আছে বুলি লিখিম এ ও বি কোণ বি ও সি কোণৰ লগত সমান কাৰণ প্ৰত্যেকে 90 ডিগ্ৰী আৰু ও বি ইকুৱেল ও বি সাধাৰণ বাহু হিচাপে ললো গতিকে ত্ৰিভুজ দুটা সৰ্বসম হল বাহু কোণ বাহু বিধিমতে এতেকে ইয়াৰ পৰা আমি এ বি আৰু বি সি সমান বুলি ল'ব পাৰিম ত্ৰিভুজ দুটা যিহেতু সৰ্বসম গতিকে এ বি এ বি সি এ সমান সেইটো আমি सीपीसीटी हिसाबे कारण तो लिखी समीकरण दुई धरल एक आको आम ए दुटा त्रिभुजो सर्वसम देखुआई पे बी सी और सी डि समान देखा पारिम और ए दुटा त्रिभुज समान देखुआई पे आम सी डि सर्वसम देखुआई पे आम सी डि और ए डि समान देखा पारिम गतिके एक देखा पारिजे बुली आमी लिखिछो बी सी इकुअल सी डि समीकरण तीनी धरल और सी डि इकुअल ए डि तो समीकरण चार धरल गतिके समीकरण इतना चार पालू ना गोटेक समीकरण मिले जो चाँ চাৰিটাৰ পৰা আমি দেখিম যে আটাইকেডাল বাহু পৰস্পৰ সমান হ'ব গতিকে এ বি বি সি সি ডি আৰু এ ডি প্ৰত্যেকৰ লগত সমান তাৰ মানে চতুৰ্ভুজটো এটা কি হ'ব ৰম্বাস হ'ব কাৰণ আমি ৰম্বাসৰ জানো চাৰিটা বাহু সমান হয় গতিকে এই ধৰণে আমি এ বি সি ডি টো যে এটা ৰম্বাস সেই প্ৰমাণটো কৰি দেখুৱাব পাৰো আশা কৰিছোঁ তোমালোকে বুজিব পাৰিছা ভিডিঅটো পৰৱৰ্তী ভিডিঅত আমি ইয়াৰ পিছৰ জ্যামিতিবিলাক আলোচনা কৰিম আজিলৈ মই ইমানতে সামৰিলোঁ নমস্কাৰ আৰু ধন্যবাদ।